বন্ধুসকল, বর্তমান গৈ আছো আপনার বিশ্বনাথ চাৰিআলি, যি শিশু বিদ্যা নিকেতন আছে। আৰু মই আজি বিশেষ এটা কাৰণত আহি আছো। আজি তেওঁলোকৰ যি স্কুলৰ বার্ষিক কালচাৰেল প্ৰগ্ৰেম থাকে, সেই এনুৱেল যি ফাংচন আছে, তাৰ এটা অনুষ্ঠানত মই বিচাৰক হিচাপে আহি আছো। আৰু মোৰ এইটো বিচাৰ কৰিবলগীয়া দ্বিতীয়টো এনেকুৱা ধৰণৰ কাৰ্যসূচী, বিশ্বনাথ চাৰিআলি আহিছোঁ। খুব ভাল লাগিছে আচলতে, এটা নতুন অভিজ্ঞতাৰ সন্মুখীন হ'ম। প্ৰথমতে নাহো বুলি কৈছিলে, কিন্তু কৈছে না আহিব লাগিব। মই ভাল লাগিছে, আহিছোঁ, চিনাকি হ'ম নতুন মানুহ। আৰু লগতে বহুতো শুভাকাংক্ষীও আছে এই শংকৰদেৱ যি শিশু বিদ্যা নিকেতন। অকল বিশ্বনাথ চাৰিআলিলৈ গৈ আছিলোঁ আৰু তাতে লগ পালোঁ নিশান ডেকা। দাদাক লগ পালোঁ, ভাল লাগিল। আৰু দাদাই মানে আমি ইয়াতে মানে চেনেল আছে নিশান ডেকা বুলি, আপোনালোকে ছাবস্ক্ৰাইব কৰিব। মানে ইয়াতে ব্লগিং কৰি আছিলোঁ, ইয়াৰ পৰা মানে নাগশংকৰ যাম বুলি ভাবিছিলোঁ। দাদাই দেখা পাই গাড়ীখন দূৰত ৰখাইছে আৰু দূৰৰ পৰা দাদাই আহিছে, আহি কেনে মানে অলপ চিনাকি হ'লোঁ, ভাল লাগিল। এনেকৈ ৰখিলে কেতিয়াবা কেতিয়াবা ভাল লাগে আৰু। আৰু আপোনালোকে দাদাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, যদি কৰা নাই ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, গোটেইখিনি কৰক, দাদাক আগবঢ়াই লৈ যাওক। আৰু মই আমাৰ নিশান ডেকাৰ যিটো চেনেল আছে ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম। মোৰ যিসকল মানে ফলোৱাৰ্ছ আছে বা ভিউৱাৰ্ছ আছে, তেওঁলোকেও যাতে কৰি দিয়ে। দাদাৰ চেনেলটো খুব ভাল লাগিলে আচলতে, আমি এজন ইউটিউবাৰ আন এজনক লগ পালে ভাল লাগে আৰু কিবা। আৰু তেখেতে যেতিয়া মোবাইলটো লৈ আছে, মই গম পাইছোঁ তেখেতে নিশ্চয় ব্লগ বনাই আছে। সেইকাৰণে লগ পালোঁ, ভাল লাগিলে। মই আহি থাকোঁতে ৰাস্তাত এজন ইউটিউবাৰ লগ পালোঁ, তেখেতৰ ঘৰ ওদালগুৰিত। তো ভাল লাগিলে। দাদাৰ চেনেলটোৰ মই লিংকটো ইয়াতে দি দিম, আপোনালোকে তেওঁৰ চেনেলটো চাব, সকলোৱে তেওঁক ছাবস্ক্ৰাইব কৰিব, ছাপোৰ্ট কৰিব। আৰু তেওঁৰ যিসকল ছাবস্ক্ৰাইবাৰ আছে বা ফলোৱাৰ্ছ আছে, তেওঁ মোকো কৰিব বুলি মই আশা কৰিলোঁ। আহক, আমি এতিয়া পামগৈ আৰু অকণমান সময়। এতিয়া আমি প্ৰতাপগড় চাহ বাগিচাৰ মাজে মাজে আহি আছোঁ। অলপ সময়ৰ পিছত শংকৰদেৱ যি শিশু বিদ্যা নিকেতন আছে, সেই বিদ্যা নিকেতন পাম। আৰু আজি এটা নতুন অভিজ্ঞতাৰ আচলতে সন্মুখীন হ'বলৈ ফোন গৈ আছোঁ। এতিয়া বিশ্বনাথ চাৰিআলি ছাপ্লাই পাইছোঁ আৰু ছাপ্লাই দিয়ে সোমাই যাব লাগিব। আৰু এই ছাপ্লাই দি সোমাই আহিলে আপোনালোকক এটা কথা কৈ দিওঁ, যিসকল মানে বিশ্বনাথ চাৰিআলিলৈ আহিলে ভালকৈ এসাঁজ ধুনীয়াকৈ খাম বুলি ভাবে, আপোনালোকে আহিব পাৰিব। এই বাইদেউ হোটেল এখন দেখিছে নহয়, এইখন খুব একদম জনপ্ৰিয় হোটেল, বাইদেউ হোটেল। যিসকল আঁতৰৰ ভিউৱাৰ্ছ, তেওঁলোকৰ কাৰণে সুবিধা হ'ব, সেইকাৰণে মই দেখাই দিছোঁ। শংকৰদেৱ শিশু বিদ্যা নিকেতন আহি গ'লোহি। আহি পেলাই ইতিমধ্যে পালোহি যি শংকৰদেৱ শিশু বিদ্যা নিকেতন। আৰু মই দেৱত্বক আপোনালোকে চিনি পায়ে, আগৰ ভিডিঅ'ত মই দেখাইছোঁ। আৰু দেৱত্বৰ কাৰণে আজি মই সুযোগকণ পাইছোঁ, এটা ধন্যবাদ দিছোঁ প্ৰথমতে দেৱত্ব, ধন্যবাদ। আৰু সেই নিমন্ত্ৰণটো দিলে কাৰণে আহিছোঁ। এতিয়া তেওঁলোকৰ বিভাগীয় মানুহসকলৰ, ব্যক্তিসকলৰ লগত আচলতে পৰিচয় হ'মগৈ। আৰু তাৰ আগতে মই দেখাই দিছোঁ চাওক, বিদ্যালয়খনৰ চৌহদটো এটা খুব সুন্দৰ পৰিৱেশ, আচলতে শিক্ষাৰ এটা সুন্দৰ পৰিৱেশ। আৰু ইয়াত কম্পিটিশ্যন চলি আছে, এতিয়া চলি আছে, আমি এতিয়া যাম চাই। স্কুলখন দেখাই দিছোঁ, ভাল লাগিছোঁ, সঁচাকৈ ধুনীয়া এটা পৰিৱেশ, ঠাণ্ডা একদম, পূৰা বকুল গছৰ ছাঁ। শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ আচাৰ্য, প্ৰধান আচাৰ্যত প্ৰথমতে আপোনাক স্বাগতম জনাইছোঁ, হয়। আৰু ইয়ালৈ মোক নিমন্ত্ৰণ জনোৱাৰ বাবে অশেষ আপোনাক ধন্যবাদ আৰু কৃতজ্ঞতা দিছোঁ। আৰু কি ক'ব বিদ্যালয়খনৰ বিষয়ে অকণমান চমুকৈ? প্ৰথমে মই ধন্যবাদ জনাইছোঁ আপোনাক আমাৰ নিকেতনৰ অহাৰ বাবে। আজি নিকেতনৰ আমাৰ বাৰ্ষিক যি আমাৰ ক্ৰিয়া, 2 মে'ৰ পৰা 9 মে'লৈকে চলি আছে। গতিকে ইয়াৰ খেলা ধূলাৰ যিখিনি আমাৰ প্ৰক্ৰিয়া থাকে, এইখিনি প্ৰথমেই প্ৰথম 3 দিনতে আমাৰ শেষ হৈছে। আৰু সেই খেলা ধূলাৰ মাজতে আমি অভিভাৱক, অভিভাৱিকা আৰু আচাৰ্য আচাৰ্য আমাৰ মাজত এখন প্ৰীতি খেল খেলাইছোঁ, সেইখনো সুকলমে শেষ হৈছোঁ। হৰা জিকাৰ বাবেতো থাকি কোনোবা এটাতো হাৰিবই লাগিব, অভিভাৱকেই জয়ী হৈছে খেলখনত। আৰু এনেধৰণে এতিয়া আমাৰ যিখিনি সাংস্কৃতিক যিখিনি প্ৰগ্ৰেম বিদ্যালয়ৰ, যিখিনি আমাৰ মেইন মানে ছাত্ৰ ছাত্ৰী অতি উৎফুল্লিতভাৱে যিটো কামৰ বাবে ৰৈ থাকে, গীত মাত আৰু বিভিন্ন তেওঁলোকৰ পাৰদৰ্শিতা, এইখিনি চলি আছোঁ। আৰু আজি তাত উপস্থিত থাকিব আজি এজনৰ বিচাৰক হিচাপে, তাৰ বাবে ধন্যবাদ জনাইছোঁ। বাকী নিকেতনৰ শৈক্ষিকৰ যিখিনি আমাৰ 2004 চনৰ পৰা 2014 চনলৈকে প্ৰায় 7 জন এই নিকেতনৰ প্ৰায় বিশেষ বিভাগত, অসমৰ ভিতৰত প্ৰথম বিভাগতো আছিল, হয় তেনেধৰণে আমাৰ শৈক্ষিক ব্যৱস্থা চলি আছে। আৰু অসমৰ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে বা আমাৰ
বিদ্যা ভারতী বিশেষ ধরনের এখন লেখত লবলগিয়া নিকেতন হয় বিশ্বনাথ চাৰিআলি। ধন্যবাদ ধন্যবাদ। আর বন্ধুসকল সব মই এ আপোনালোকক দেখাই দিছো 2004 চনত হাইস্কুল শিক্ষান্ত পরীক্ষাত আপনার সংগীতা বড়ুয়ে আপনার ত্রয়োদশ স্থান পাইছিল আপনার দেখাইছো চাও। তারপর নয়না গৌতম এয়া 2008 চনত হাইস্কুল শিক্ষান্ত পরীক্ষাত একাদশ স্থান। তারপর সস্ত্রী খাউন প্রথম স্থান পাইছিলেন 2012 চনত হাইস্কুল যে শিক্ষান্ত পরীক্ষাত। তারপর ভাস্বতী বরা এ অষ্টম স্থান পাইছিলেন 2012 চনত হাইস্কুল শিক্ষান্ত পরীক্ষাত। আর প্রিয়ঙ্কা বর্মন নবম স্থান 2013 চন হাইস্কুল শিক্ষান্ত পরীক্ষাত। তারপর অন্তরীপ কুমার শর্মা ষষ্ঠ স্থান পাইছিলেন 2014 চনের হাইস্কুল যে শিক্ষান্ত পরীক্ষাত। পল্লবী বরুয়া 2014 চনত হাইস্কুল শিক্ষান্ত পরীক্ষাত দশম স্থান পাইছিলেন। স্কুলের এখানে আসলে গৌরব যঙ্করদেব শিশু বিদ্যা নিকেতন আছে ইয়ার আসলে খুব একটা সুন্দর বাতাবরণ শৈক্ষিক একটা পরিবেশ আছে। ইতিমধ্যে প্রতিযোগিতার মাজলে যাব বিচারিছে আর ইয়া প্রথম প্রতিযোগী ইয়া মঞ্চলে গৈছে। মোর লগত সহযোগী আছে এফালে আমার নামটো কি আছিল কঙ্কনা বনিয়া। আমি দুয়ো আজি এই প্রতিযোগিতার বিচারক হিসেবে আছো। প্রতিযোগিতার অন্তত বিচারকর ফালৰ পৰা একেষাৰ কবলৈ দিয়াত মই যি সকল প্রতিযোগী আছিলে তেওঁলোকক উদ্দেশ্যে একেষাৰ কবলৈ চেষ্টা কৰিলোঁ যাতে অনাগত দিনত আমিও তেওঁলোকৰ পৰা শিকিব পাৰোঁ। সেইটোৱে আশা কৰিছোঁ যে আমাৰ বিচাৰ কৰাৰ যোগ্যতা হয়তো নাই কিন্তু তথাপিও সেই সুযোগকণ দিয়াৰ বাবে যি শঙ্করদেব শিশু বিদ্যা নিকেতন আছে তেওঁলোকৰ ওচৰত মই চিৰকৃতজ্ঞ হৈ ৰম। শেষত সকলোকে মই শ্ৰদ্ধা নিবেদিছোঁ আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ।